এয়া আমাৰ হিৰোসকল নামিছে এয়া হিৰো এয়া টিংকু তোমাৰ নাম কি আছিলে মই পাহৰি গ'লোঁ তাৰ নাম ৰিংকু আছিলে মই পাহৰি গ'লোঁ চব বেক চাইড কিমান ধুনীয়া হৈ আছে তো ইয়াত ডিগাটো চাহ বাগান চাই লওক এয়া আগত ৰখি আছে আমাৰ দাদা আমাৰ দীপন দা মই তোমাক জুম কৰি দেখাই আছোঁ তোমালোকক এয়া চাওক দীপন দা ৰখি আছে কেমেৰা মাৰি বহি তো ইয়াতে জেগাটো বহুত ধুনীয়া আছে কি কলি তই অন দ্য হাউচ ফটো ভাল হ'ল না ইমান বেয়া হ'ল ন কত খারাপ হয়েছে না এতিয়া ফটোটো উঠা হ'ল বলক আমি যাত্ৰা আৰম্ভ কৰোঁ চশমা লগাব আমাৰ ড্ৰাইভাৰ নহয় মানে চলাই আছে এতিয়া ড্ৰাইভ কৰি আছে ড্ৰাইভাৰে হ'ল আহি পালো আমি ন তো আহি পেলাই আমি এতিয়া আমি বাইকখন থলোঁ তো আমি এতিয়া ভিতৰলৈ যাম তো চাই থাকক আমাৰ সৈতে তো আমি বৰ্তমান আহিছোঁ আমি তপোবন তাৰপিছত যাম আমি চনকা বলক আমি গৈ আছোঁ লাইভৰ প্ৰথমবাৰ চশমা পিন্ধিলোঁ মই মোৰ ভাল লাগিছে ন কমেণ্ট কৰক তো আমি নাৱৰ ওপৰত উঠিলোঁ এতিয়া আমাৰ কেমেৰামেন ফটো তুলিব যাব ৰেডি দীপন কিবা ক'বা কৈ দিয়া ফাল্টু লাগে এয়া হিৰো মজা লাগি আছে এতিয়া তো কেনেকুৱা আছে আপোনালোকে আমি আহিছোঁ চনকা কিবা ক'বা তুমি একো নকোৱা কি মোচন বা এ চাওক কি মোচন তাৰ ৰিংকুৰ মোচন ফটো উঠাৰ মোচন
গাইজ তো মই প্ৰথমবাৰৰ পৰা চশমাটো পিন্ধি আছোঁ চাই লওক কেনেকুৱা লাগে ভাল লাগিছে কিনা মোক ভাল লাগিছে মজা লাগিছে মোক কমেণ্ট কৰক প্লিজ ভাল লাগিছে মোতকৈ মোক ভাল লাগিছে তো পিছফালে পাৰ্টি খাই আছে কিছুমান মানুহে তো বহুত মানুহ আছে তো আমি এনে জাষ্ট ফুৰিব আহিছিলোঁ তো হেল্ল' কি ক'ম আৰু তোমালোক যদি আহিব পাৰা এনে চনকা হয় চন্দ্ৰপুৰ চনকা ক'লে হ'ল সকলোৱে চিনি পায় তোমালোকে আহিব পাৰে তো আহিলে এনেকুৱা পাৰ্টি চাৰ্টি খাব পাৰে আৰু অলপ কথা পাতিছোঁ তই বহুত দিন লগত এই কথা পাতিলোঁ হেল্ল' হেল্ল' তো এইবাৰ মই পিন্ধিম টুপি তো কেনেকুৱা লাগে ক'ব ৰ'ব মই পিন্ধি আছোঁ কেনেকুৱা লাগিছে মোক টুপি পিন্ধিলে কমেণ্ট মি টুপি পিন্ধিলোঁ কেনেকুৱা লাগিলে টুপি ভোক লাগিছে তো ভোক লাগিছে না ঐ ৰিংকু মোক মানে এতিয়া এনাৰ্জিয়ে নাই গাত তো তাৰ ভোক লাগিছে তো সেইফালে চাই আছে আপোনালোকে এজন অংকল আছে কিবা লৈ আহিছে চাওক কি হয় খাব লাগিব বহুত ভোক লাগিছে ইয়াতেতো একো পোৱা নাযায় খুৰাজনে লৈ আহিছে চাওক কি হয় এইবন তোৰ লাগিছে না লগা নাই ন তোৰ ৰিংকুৰ বহুত ভোক লাগিছে তাৰ জীৱনত লগা নাই একচুৱেলি চাওক খুৰাজন আহি আছে কি আছে দাদা কি পোৱা যাব অপশ্যন আছে নেকি ভোক লাগিছে কিন্তু আমাৰ পিছফালে চাওক সন্ধিয়া হৈ গৈছে আমাৰ ঘূৰা হৈ গ'ল আমি বহুত এনজয় কৰিলোঁ তো এতিয়া যাই আছোঁ ঘৰলৈ তো আমি আকৌ আগৰ জেগাত আহি পালোঁ গধূলি হ'ল আমাৰ আমি আহি আছোঁ একোতো কাম নহ'ল চনকা ৰক্স একো কাম নহ'ল পানী ঘূৰি আহিছোঁ আমি তো যাই থাকোঁ আমাৰ লগত